হিন জয় অসম টেকনিক্যাল গাম জব আপনি হাত মে ইউটিউব চ্যানেলে স্বাগতম জানাই অসম সরকারের যে গ্রেড থ্রি এন্ড গ্রেড ফোর পোস্টত যিমানখিনি ক্যান্ডিডেটসে কোয়ালিফাইড অর্থাৎ চাকরি পাবলে সক্ষম হয়েছে সকলো ক্যান্ডিডেটসলৈ এগেইন অর্থাৎ পুনৰ অভিনন্দন জানাই আজি মই আৰু এটা অন্য এটা ভিডিঅ' লগত লৈ আহিছোঁ য'ত এইটো ৰিগাৰ্ডিঙত মই আগতে এটা ভিডিঅ' আপলোড কৰিছিলোঁ ত'ত বহুতো কেণ্ডিডেটছৰ কোৱাৰী আছিলে কমেণ্ট ছেকশ্যনৰ মাধ্যমত বহুতখিনি মই ৰিপ্লাই দিব চেষ্টা কৰিলোঁ কিন্তু ইমান সম্ভৱ নোহোৱাৰ কাৰণে এগেইন পাৰ্ট টুৰ দৰে এটা ভিডিঅ' লগত লৈ আহিছোঁ সেইটো সন্দৰ্ভত য'ত তোমালোকৰ এপইণ্টমেণ্ট 1 জুন তাৰিখে জইনিঙৰ কথা উল্লেখ কৰা হৈছে বৰ্তমানলৈকে তোমালোকৰ ডিপাৰ্টমেণ্ট এণ্ড পোষ্টবিলাক ঘোষণা কৰা হৈছে এ দিয়া সন্দৰ্ভত বাকীবিলাক নিশ্চয় গম পায় আসাম পুলিচ বা মেডিকেল ডিপাৰ্টমেণ্টৰ কোনটো পোষ্ট কি আছিলে নহয় জানো কিন্তু সকলোৰে এটা কোৱাৰী কি মেডিকেল কাৰ কাৰ হ'ব কেনেধৰণৰ হ'ব তাৰপাছত পুলিচ ভেৰিফিকেশ্যন হ'বনে নহ'ব কিছুমানৰ নামবিলাক একাৰ আকাৰ কি বহু ধৰণৰ মিষ্টেক্স কাষ্ট চাৰ্টিফিকেটৰ মিষ্টেক্স দেখিবলৈ পোৱা গৈছে কিছুমান এডমিট কাৰ্ডেই নাই এডমিট কাৰ্ড হেৰাই গ'ল বা মিচিং হৈছে বিভিন্ন ধৰণৰ কিছুমান ITI ডিপ্ল'মাও পাছ কৰিছে সিহঁতৰ কি হ'ব লগতে কিছুমান EW চাৰ্টিফিকেটৰ ৰিগাৰ্ডিঙত যিহেতু ফিনেন্সিয়েল ইয়েৰ উকলি গ'ল আকৌ কামত দিবনে নিদিব সেইটো সন্দৰ্ভত আমি এটা বিশেষ এটা ইম্পৰ্টেণ্ট ডিছকাছ কৰিবলৈ গৈ আছোঁ মই বহুতখিনি ইনফৰ্মেশ্যন মোৰ নলেজৰ লগতো কিছুমান মই কালিগছ যোনবিলাক অলৰেডি জইনিং কৰিলে চাকৰি কৰি আছে সিহঁতৰ পৰা ইনফৰ্মেশ্যন কালেক্ট কৰি তোমালোকৰ ওচৰত লৈ আহিছোঁ এটা বিশেষ ভিডিঅ' হিচাপে ঠিক আছে সেই গতিকে ভিডিঅ'ত অলপ স্কিপ নকৰিবা শেষলৈকে চাবা আৰু যদিহে ভাল লাগে ছাবস্ক্ৰাইব লাইক আৰু শ্বেয়াৰ কৰিব নাপাহৰিবা তেন্তে ভিডিঅ'টো কণ্টিনিউ কৰিছোঁ পোনপ্ৰথমে মই মেডিকেল য'ত যোৱাকালি এটা আপলোড কৰিছিলোঁ মই কপি কৰা হয় আপোনালোকৰ মাননীয় স্বাস্থ্যমন্ত্ৰী কেশৱমনো ডাঙৰীয়া য'ত PW ফিজিকেলি হু ডিছএবিলিটি কেণ্ডিডেটছবিলাকৰ কাৰণে য'ত মেডিকেল কণ্ডাক্ট কৰিব আৰম্ভ হৈছে সেই গতিকে পোনপ্ৰথমে ইয়াৰ ইনফৰ্মেশ্যন দিব চেষ্টা কৰি তোমালোকে নিশ্চয় গম পাইছা য'ত অসমৰ গুৱাহাটী GMC মেডিকেলত অৰ্থাৎ গুৱাহাটী মেডিকেল কলেজত মেডিকেল কণ্ডাক্ট কৰা যাব আৰু সেই মেডিকেলবিলাক বোৰ্ড ডিটেইল কৰা হৈছে বোৰ্ড ৱাইজে তোমালোকক শ্বিফ্ট ৱাইজ ডে ৱাইজ তোমালোকক কল কৰা হৈছে তোমালোকে ডেট টাইমবিলাক চেক আউট কৰি পেলাই উক্ত দিন উপস্থিত হ'ব চেষ্টা কৰিবা লগতে কিছুমান PW ডেটে মোক কমেণ্টছ কৰিছিলে কি কেনেধৰণৰ মেডিকেল হ'ব মেডিকেল মিনছ তোমালোকৰ যেতিয়া এপ্লাই কৰিছিলা য'ত কেটাগৰি মেনশ্যন কৰা আছিল এজ পাৰ কেটাগৰি হিচাপে আছেনে সেইটো তোমালোকক চেক আউট কৰিব বাকী য'ত ছাপ'জ ফৰ এক্সাম্পল তোমালোকে যদি ই কেটেগৰি আছা কাগজত আৰু তোমালোকক ফিজিকেলি সেই ই কেটেগৰি আছেনে নাই সেই মেডিকেল বোৰ্ডে তোমালোক সেইটোৱে চেক কৰিব বাকী একো ভয়ৰ কাৰণ নাই অ'কে তোমাৰ যদি জেনুইন আছে যদি একো দিগদাৰেই নাই সেইটোৱে কথা যোনটো তোমালোকে এপ্লাই কৰোঁতে আছিলা ফিজিকেলি সেইটো পাব লাগে সেইটো কথা নেক্সট ফ্ৰেছ কেণ্ডিডেট মিনছ মানে যোনবিলাক কেণ্ডিডেটছৰ তোমালোকে সকলোৱে গম পাইছা বৰ্তমান যি এপইণ্টমেণ্ট অৰ্থাৎ যি ৰিজাল্ট ঘোষণা কৰিলে ৰিজাল্টত তোমালোকৰ ডিপাৰ্টমেণ্ট আৰু পোষ্ট ৱাইজ দিয়া আছে য'ত ইষ্টাব্লিছমেণ্ট ডিপাৰ্টমেণ্ট ছাপ'জ মিনছ আপোনালোকৰ ভেটেনেৰি ডিপাৰ্টমেণ্টেই হওক বা ট্ৰান্সপৰ্ট ডিপাৰ্টমেণ্ট এডুকেশ্যন ডিপাৰ্টমেণ্ট বিভিন্ন ধৰণৰ যি ডিপাৰ্টমেণ্টত দিয়া আছে সেই কনচাৰ্ণ ইষ্টাব্লিছ ব্ৰাঞ্চত তোমালোকে ইষ্টাব্লিছ ডিপাৰ্টমেণ্ট জইনিং কৰাৰ পাছত তোমালোকক গাইডলাইন্স দিব আৰু সেই গাইডলাইন্সৰ মতে তোমালোকে মেডিকেলটো কৰাব লাগিব আৰু একৰ্ডিং টু গাইডলাইন্সৰ অনুযায়ী তোমালোকৰ মেডিকেল ফিটনেছ চাৰ্টিফিকেট তোমালোকৰ গভৰ্ণমেণ্ট অফ আসামৰ যি ডক্টৰ্ছ থাকে সেই ডক্টৰ থ্ৰুৱেদি তোমালোকক যি ফৰ্ম দিব ফৰ্মত তোমালোকক চাইন কৰি অসম গভৰ্ণমেণ্টৰ মেডিকেল অফিচাৰ যি থাকিব চৰকাৰী মেডিকেল অফিচাৰৰ ছিগনেচাৰ মোহৰ থকা হ'ব লাগিব সেইটোৱে হয় তাৰ আগতে এটা কথা ক'ব চেষ্টা কৰোঁ যিহেতু অসম চৰকাৰৰ মেডিকেল জইনিঙৰ পাছত বিভিন্ন ধৰণৰ সাল সলনি দেখিবলৈ পোৱা যায় য'ত মই কিছুমান কথা ক'ব চেষ্টা কৰোঁ টেটৰ কথা কওঁ 2017-18 আপোনালোকৰ পুলিচ ভেৰিফিকেশ্যনৰ প্ৰয়োজন আছিলে মেডিকেল ফিটনেছবিলাকৰ প্ৰয়োজন আছিলে কিন্তু 2017-18 আপোনালোকৰ পুলিচ ভেৰিফিকেশ্যনো হৈছিল ফিটনেছো হৈছিলে কিন্তু 2000 য'ত আপোনালোকৰ 19টো ভেৰিফিকেশ্যন হৈছে কিন্তু মেডিকেল লোৱা নাই এনেধৰণৰ বহুতখিনি সাল সলনি দেখিবলৈ পোৱা যায় কিন্তু যেনেকৈ নহওক তোমালোকে সেই ছিকুৱেঞ্চটো মেইনটেইন কৰা ফিজিকেলি ফিট থকা বাকী কি আৰু ফিজিকেল ফিট মানে যি আছে সেয়াই একৰ্ডিং টু গাইড যেনেকৈ তোমালোক ইষ্টাব্লিছমেণ্ট ডিপাৰ্টমেণ্টে তোমালোকক যি গাইড কৰিব সেই গাইডৰ মতে তোমালোকে ফ'ল' আপ কৰিব লাগিব ঠিক আছে সেইটো মেডিকেলৰ কোনো ভয়ৰ কাৰণ নাই ফ্ৰেছ কেণ্ডিডেটবিলাকৰ যি আছে সেয়াই পাবা আৰু নেক্সট য'ত আপোনাৰ পুলিচ ভেৰিফিকেশ্যন এগেইন মই ৰিমাইণ্ড কৰিব চেষ্টা কৰোঁ
যিহেতু সেইটো ৰিগাৰ্ডিঙত দুই এটা কমেণ্টছ কৰিছিল আজিকালি কি পুলিচ ভেৰিফিকেশ্যন ৰিকুৱাৰমেণ্ট নহয়, সেইটো হয় একচুৱেলি এইবিলাক কিছুমান যি ৰুলছ যি এছ অ' পিবিলাক নহয় অসম চৰকাৰৰ সাল সলনি দেখিবলৈ পোৱা যায়, য'ত 21-22 যোনটো এতিয়া আপোনালোকৰ 21-22 কি হ'ল, সিহঁতক কোৰ্ট এফিডেভিট এখন বিচৰা হৈছিল, য'ত স্কুল টিচাৰৰ কথা ক'ব চেষ্টা কৰোঁ, য'ত কোৰ্ট এফিডেভিটখনত মেনশ্যন কৰা আছিলে যে কি আমুক নাম্বাৰ এডভাৰটাইজমেণ্ট নাম্বাৰত মই সেইটো উক্ত পদত কোৱালিফাই হৈছোঁ আৰু সেই পদ সম্পূৰ্ণ মোৰ তথ্য দিয়া সত্য হয়, এইটো বুলি এটা উকিলৰ পৰা এফিডেভিট এখন লৈ পেলাই ছাবমিট কৰিবলৈ দিছে বুলি মোৰ ইনফৰ্মেশ্যন পোৱা গৈছে। যিহেতু মই ইনফৰ্মেশ্যনবিলাক মোৰ নিজৰ নলেজ গুগল প্লাছ যিমানখিনি অলৰেডি জইনিং আৰু চাকৰি কৰি আছে সিহঁতৰ পৰা কালেক্ট কৰিহে তোমালোকৰ পৰা মই দিব চেষ্টা কৰোঁ। ইয়াত কিছুমান ব্যতিক্ৰম সেইটোৱে দেখিবলৈ পোৱা যায় যে যিহেতু 18-19 বেলেগ ধৰ বেলেগভাৱে দেখিবলৈ পোৱা গ'ল, 19-20 বেলেগ, 21-22 যদি আপোনাৰ পুলিচ ভেৰিফিকেশ্যন লোৱা নহ'ল এই বছৰ কি ঠিক মে বি ল'বও পাৰে নল'বও পাৰে, এইটো আফটাৰ তোমালোকৰ যেতিয়া জইনিং কৰিবা তাৰ পাছত ইয়াৰ গাইডলাইন্সবিলাক পোৱা যাব। সেই গতিকে এইটো বিশেষ চিন্তাৰ বিষয় নহয়, যেনেকৈ গাইডলাইন্স দিব সেইটো ফ'ল'আপ কৰিব লাগিব। একচুৱেলি সেই কথাকাৰ কোৱাৰ উদ্দেশ্য সেইটোৱে যে কিছুমান ছাবস্ক্ৰাইবাৰ ভিউৱাৰ্ছে মোক কমেণ্টছ কৰিছিলে যে আজিকালি পুলিচ ভেৰিফিকেশ্যন নহয় বুলি। একচুৱেলি পুলিচ ভেৰিফিকেশ্যনটো আসাম পুলিচ ফৰেষ্টাৰবিলাকত হ'বই হ'ব, লগত যি স্কুল টিচাৰ্ছ হওক বা মেডিকেল ডিপাৰ্টমেণ্টে হওক সেইবিলাকৰ হ'বও পাৰে বা নহ'বও পাৰে, সেইটো গাইডলাইন্স আফটাৰ এপইণ্টমেণ্ট পোৱাৰ পাছত পোৱা যাব, যিহেতু কলোৱে অলৰেডি আগত হৈছিলে মাজত হোৱা নাই আকৌ হোৱা নাই, ঠিক আছে। আৰু য'ত এটা মেডিকেলৰ কথা ক'ব চেষ্টা, মেডিকেল তোমালোকৰ জইন ডাইৰেক্টৰ হেল্থ ছাৰ্ভিচত গৈ পেলাই তোমালোকৰ মেডিকেল তোমাৰ ফিটনেছ চাৰ্টিফিকেটটো লগত লৈ আহিব পাৰিবা। অ'কে, নেক্সট এটা কথা ক'ব চেষ্টা কৰিম, পইণ্ট নেম মিষ্টেক্স, কিছুমান নাম মিষ্টেক্স, এড্ৰেছ মিষ্টেক্স, কিছুমান পান কাৰ্ড আধাৰ কাৰ্ড বিভিন্ন ধৰণৰ মিষ্টেক্সৰ কথাও মোক সিহঁতি কমেণ্টছ কৰিছে। একচুৱেলি সৰু সুৰা চাপোজ ৰয় ROY ৰয় RAY ৰায় আৰু কিছুমান ES জেগাত S আছে, সেইবিলাক যিবোৰ কিছুমান মিষ্টেক্স যদি আছে নহয় যেতিয়া ডকুমেণ্টছ ভেৰিফিকেশ্যন কৰিব যাবা ফাইনেল ফিজিকেলি কৰিবা, যদিহে তোমালোকক সেই ইষ্টাব্লিছমেণ্ট ডিপাৰ্টমেণ্ট য'ত তোমালোকে জইনিং কৰিবা তাত বহুতখিনি অফিচাৰ্ছ থাকিব ন, সেই অফিচাৰ্ছে যদি কয় কিবা তাত যদি অবজাৰ্ভেশ্যন লগায় অৰ্থাৎ এইটো তোমালোকৰ শুদ্ধ হোৱা নাই শুদ্ধ কৰি আন, তেতিয়া একো বিশেষ ইছ্যু নহয়, ইয়াত কোৰ্ট এফিডেভিট কৰি পেলাই বেলেগ এটা য'ত শুদ্ধ আছে সেইটোক দেখুৱাই মেলি কাৰেক্ট কৰি লৈ আহিলে হয়, কোৰ্ট এফিডেভিট কৰিলেও হয়, বৰ্তমান তোমালোক কৰাৰ কোনো প্ৰয়োজন নাই। যেতিয়া তোমাৰ অবজাৰ্ভেশ্যন লগাব অৰ্থাৎ যেতিয়া তোমালোক সেইটো বিষয়ত তোমালোকক চকুত দিব কাৰেকশ্যন কৰিবলৈ ক'ব তেতিয়াহে কৰিবা, বাকী সেইটো কাৰণত তোমালোক একো চাকৰি যে যাব বা নাপাবা সেইটো কোনো ভয়ৰ কাৰণ নহয়। অ'কে, আৰু নেক্সট এটা কথা ক'ব চেষ্টা কৰিম কি এডমিট কাৰ্ড ITI ডিপ্ল'মা, সেই কিছুমান কেণ্ডিডেটছবিলাকে মোক কমেণ্টছ কৰিছে কি ছাৰ মোৰ ITI কোৱালিফাই ডিপ্ল'মা, অলৰেডি যোনবিলাক ITI আছে ডিপ্ল'মা আছে সিহঁতৰ কোনো অসুবিধা নাই, যোনবিলাক কেণ্ডিডেটছে আপোনাৰ 25/4/2022 আগত গ্ৰেজুৱেট সেইবিলাকৰ প্ৰব্লেম আছে, ঠিক আছে। ITI ডিপ্ল'মাবিলাক গ্ৰেজুৱেটত নপৰে, যিহেতু মোক ফিজিকেলি সিহঁতি ফোন কৰি পেলাই কোৱাৰী কৰিছিলে, মই সেই গতিকে সিহঁতি মোক চাজেষ্ট কৰিছিলে ছাৰ এটা কাইণ্ডলি এনেধৰণৰ ভিডিঅ'টো বনাওক বহুতখিনি কেণ্ডিডেটছে কনফিউজ হৈ আছে বুলি, এটা কনফিউজ ক্লিয়াৰ কৰা, যাৰ ITI ডিপ্ল'মা কোৱালিফাই হৈছে সিহঁতৰ কাৰণে একো অসুবিধা নাই, জাষ্ট তোমালোকে এজ পাৰ ৰিকুৱাৰমেণ্ট হিচাপে ডকুমেণ্টছবিলাক প্ৰিপেয়াৰ ৰাখিবা। আৰু য'ত কিছুমানৰ এডমিট বা বাৰ্থ চাৰ্টিফিকেট, জাষ্ট সেইবিলাক চাৰ্টিফিকেটৰ কথা ক'বলৈ হ'লে যেতিয়া তোমাৰ ডকুমেণ্টছ ভেৰিফিকেশ্যন হৈছিলে আৰু য'ত তুমি অনলাইন এপ্লাই কৰিছিলা ডিউৰিং দ্য এপ্লাইৰ সময়ত যিমানখিনি ডকুমেণ্টছ দিছিলে সেই ডকুমেণ্টছকেইটাহে লাগিব, এডিশ্যনেল জৰুৰী নহয় এডমিটেই দিব, তাত তুমি এডমিট দিয়া নাছিলে তথাপি তোমাক বাৰ্থ চাৰ্টিফিকেট বা বেলেগ এটা চাৰ্টিফিকেটৰ পৰা তুমি বাৰ্থ চাৰ্টিফিকেট কেলকুলেশ্যন কৰি তোমাক কোৱালিফাই কৰিলে ন, সেই গতিকে তোমালোকক যি অল ডিউৰিং দ্য এপ্লাই অল এপ্লিকেশ্যন আৰু ভিভা যেতিয়া হৈছিলে যেতিয়া তোমালোকে ইণ্টাৰভিউ দিবলৈ গৈছিলা সেইদিনা যোনবিলাক তোমালোকে জেৰক্স লৈছিলে তোমালোকৰ নিজৰ ছেল্ফ এটেষ্টেড কৰা সেইবিলাকৰহে মেইন অৰিজিনেল চাৰ্টিফিকেট লাগিব, ঠিক আছে। সেই সকলোবিলাক চাৰ্টিফিকেট ছেবা হওক বা CBSE হওক য'ত ডেট অফ বাৰ্থ মেনশ্যন থকা পিয়াৰ যি য'ত দিছিলা সেইবিলাকে তোমাৰ লগত লৈ যাবা, বেলেগ কোৱাৰী হওক বা বেলেগ এটা ভিডিঅ'ত তোমালোকে কনফিউজন হৈ পেলাই সেইটো তোমালোকে চিন্তা নাথাকিবা অৰ্থাৎ কনফিউজন নহ'বা। অ'কে, পুলিচ ভেৰিফিকেশ্যন ক'লোৱেই, লগতে এটা কথা ক'ব চেষ্টা কৰোঁ, সেই আগত ৰিজাল্টৰ পাছত দুই তিনিটা ভিডিঅ' দিয়াৰ পাছতো বহুতো কেণ্ডিডেটছে কিছুমান মানে ডিমৰেলাইজ আৰু বৰ হতাশ মানে কিছুমান কমেণ্টছ কৰি আছে, জব ছেটিছফাই নহয় জবটো কৰিব ইচ্ছা নাই এনেধৰণৰ কিছুমান বহুতখিনি কথা কৈ আছে, ঠিক আছে। সিহঁতৰ সেই কেণ্ডিডেটছৰ বিলাকৰ কাৰণে এগেইন মই এটা মই অৰিজিনেল জেনুইন য'ত মই নিজে ইনভল্ভ আছিলোঁ সেই কথাষাৰ মোৰ লৈ আহিব চেষ্টা কৰিম।
য'ত মই পুলিচ ভেৰিফিকেশ্যনৰ কথা ক'লোঁ যে হয় বুলি স্কুল টিচাৰ টেট কোৱালিফাই, মোৰ নিজৰ কালিক হয়, ভাগিনজনী হয়, ঠিক আছে, পূজাত তাই নামটো ল'ব চেষ্টা কৰিম। তাই 2014 এল পি স্কুলত টেটত পাইছিলে, অ'কে, এল পি স্কুল টেটত পাই তাই গ্ৰেজুৱেট কৰা, এল পি স্কুল কৰিলে, কৰাৰ পাছত তাই ৰৈ নাথাকিলে, আকৌ 2019 এম ইত পাছ কৰিলে। এম ইত পাছ কৰি থাকোঁতে মই মেডিকেল মই নিজে আৰু লগত মেডিকেল প্লাছ পুলিচ ভেৰিফিকেশ্যন মই নিজে ফিজিকেলি গৈ কৰাইছিলোঁ, য'ত থানাৰ পৰা ভেৰিফিকেশ্যন লিখাই আনিলোঁ, ডিষ্ট্ৰিক্ট ডি চি অফিচত গ'লোঁ, তাৰ পৰা লিখাই আকৌ ব্লকত পঠিয়াব লাগে, এনে কিছুমান কৰস্পণ্ডেঞ্চ আছিলে। সেই গতিকে মই পুলিচ ভেৰিফিকেশ্যন হ'ব লাগিব আগৰ ভিডিঅ'ত মই উল্লেখ কৰিছিলোঁ, অ'কে, য'ত মানে কি এইটো কথা ক'ব চেষ্টা কৰোঁ, সেই কেন্দ্ৰীয় যোনবিলাক চাকৰি লৈ ছেটিছফাই নহয়, ছাপ'জ চাফাই কৰ্মচাৰী বা চকীদাৰ বুলি সিহঁত হতাশ আছে, হতাশ নকৰিব, তেওঁ লাগি থকা, বৰ্তমান তাই এম ইটো ৰৈ নাথাকিলে, এ পি এছ চি দুবাৰ দিলে ক্লিয়াৰ নহ'ল, কিন্তু এইবাৰ এ পি এছ চি প্ৰিলিমছ ক্লিয়াৰ কৰি থৈছে, আৰু অনাগত দিনত মোৰ সম্ভৱ 100% চিয়'ৰ যে তাই মেইনছো ক্লিয়াৰ কৰিব, অৰ্থাৎ এ পি এছ চি ক্ৰেক কৰিব, তাই লাগি আছে, ঠিক আছে। মোৰ সদায় এটাই শ্লোগান যে লাগি থকা, লাগি থাকিলে মাগি নাখায়। ক্ৰেক কৰিছিলোঁ যে ডকুমেণ্ট ভেৰিফিকেশ্যন যেতিয়া হ'ব তো এছ আৰ এখন প্ৰয়োজন, একচুৱেলি এছ আৰ প্ৰয়োজন হয় ছাৰ্ভিচ ৰেকৰ্ড, সেই ছাৰ্ভিচ ৰেকৰ্ড কিছু স্পেচিফিক ডিপাৰ্টমেণ্টৰ যি অসম চৰকাৰৰ সেই প্ৰয়োজন হয়, য'ত তোমালোক অৰিজিনেল চাৰ্টিফিকেটবিলাক ৰখা হয়। কিন্তু অসম চৰকাৰৰ আসাম পুলিচে হওক বা মেডিকেল ডিপাৰ্টমেণ্ট হওক বা এ ডি আৰে হওক বা বিভিন্ন পদত কোনো ধৰণৰ অৰিজিনেল চাৰ্টিফিকেট ডিপাৰ্টমেণ্টে নাৰাখে বুলি মই ইনফৰ্মেশ্যন পাইছোঁ, ঠিক আছে। যিহেতু মই এই ইনফৰ্মেশ্যনবিলাক মই টেলিফোনলি আৰু গুগল কৰি বহুতখিনি লোৱাৰ পাছতে কওঁ, আগত যোন কৈছে এইটো ভুল নাছিলে, যে যোনবিলাক কেন্দ্ৰীয় এছ এছ চি কনষ্টেবল, জি ডি, এছ আই, চাব ইন্সপেক্টৰ বা এছ এছ চি, অৰ্থাৎ চেণ্ট্ৰেল গভৰ্ণমেণ্ট যিমানখিনি জব হয় ন, সেই সকলোবিলাক জববিলাক 100% এছ এছ চি স্পেচিয়েলি কথা কৈছোঁ, মই যিমানখিনি মোৰ নলেজ আছে, মই নিজেই এইবিলাক গেইন কৰিছোঁ, যেতিয়া 100% আপোনালোকৰ অৰিজিনেল ডকুমেণ্টছ এছ আৰ ছাৰ্ভিচ ৰেকৰ্ড হিচাপে তোমালোকক জমা থাকিবই থাকিব আৰু লৈও লয়, আৰু সেই ইনফৰ্মেশ্যনটো এছ এছ চি কনষ্টেবল, জি ডি, ইউ পি এছ চি সকলোৰ কাৰণে প্ৰযোজ্য। কিন্তু অসম চৰকাৰৰ কিছুমান ডিপাৰ্টমেণ্টবিলাকে অৰিজিনেল চাৰ্টিফিকেট ৰখা হয় বুলি গম পোৱা গৈছে, বাকী যোনবিলাক কথা মই আলোচনা কৰি আছোঁ সেই ক্ষেত্ৰত অৰিজিনেল চাৰ্টিফিকেট অৰ্থাৎ নাৰাখে, অ'কে, সেইটো ক্লিয়াৰ কৰিব চেষ্টা কৰিলোঁ, অ'কে। নেক্সট, একচুৱেলি ই ডব্লিউ এছ ৰিগাৰ্ডিঙতো মোক কমেণ্টছ কৰিছে আৰু ফিজিকেলি ফোন কৰি সিহঁতে মই ছাজেশ্যনো দিছোঁ, যিহেতু এপ্লাই কৰোঁতে আপোনালোকৰ ইয়াৰ ই ডব্লিউ এছ একচুৱেলি যি ইকনমিকেল উইকাৰ চেক থাকে সেইবিলাকৰ এটা ফিনেন্সিয়েল ইয়াৰ থাকে ন, আপোনাৰ ফিনেন্সিয়েল ইয়াৰ 31 মাৰ্চ টু আপোনালোকে 1 এপ্ৰিলৰ পৰা আৰম্ভ হয়, যিহেতু 22 শেষ হৈ গ'ল, এতিয়া যি কাৰেণ্ট যি ফিনেন্সিয়েল ইয়াৰ আহিছে 2023 31 মাৰ্চৰ পৰা 1 এপ্ৰিল 2023ৰ পৰা 31 মাৰ্চৰ অৰ্থাৎ মাৰ্চৰ 2024লৈকে থাকিব, সিহঁতৰ কোৱাৰি কি সেই ই ডব্লিউ এছটো এক্সেপ্টেবল হ'বনে নহয়, তোমালোকে কোনো কেণ্ডিডেটে ভয় নাখাবা, সেই ই ডব্লিউ এছ তোমালোক একো অসুবিধা নহয়, যিহেতু ডেট টাইম তোমাক এপ্লাই কৰাৰ সময়ত তোমালোকে সেইটো ছাবমিট কৰিলা, আৰু যেতিয়া তোমালোকক এগেইন এইটো কথা কৈছোঁ য'ত জইনিং কৰিছা, যদি তোমালোকক বিচাৰে নতুন ই ডব্লিউ এছ কৰিবৰ কাৰণে সেইটো তোমালোকে এগেইন উলিয়াব পাৰা, তাত একো অসুবিধা নাই, সেইটো কাৰণে তোমালোকৰ চাকৰি একো প্ৰয়োজন মানে অসুবিধা নহয় যে চাকৰি যাব সেইটো নহ'লে এনেকৈ নহয়, একো ভয়ৰ কাৰণ নহয়, ই ডব্লিউ এছ চাৰ্টিফিকেট যোনটো দিছিলা সেয়ে এনাফ, যিমানখিনি ইনফৰ্মেশ্যন আছে আৰু বাকী সেইটোৰ কাৰণে তোমালোকে চাকৰি নাযায়, অ'কে। এই কিছুমান মই ইনফৰ্মেশ্যন তোমালোকক মই দিব চেষ্টা কৰোঁ আজি এই ভিডিঅ'ত, ভিডিঅ' অলপ দীঘল হৈ গ'ল, দীঘল হ'লেও যিহেতু বহুতখিনি ছাবস্ক্ৰাইবাৰ ভিউৱাৰ্ছে ৱাচ কৰিছে কমেণ্টছ কৰিছে সেইটো কাৰণে বহুত নথৈ সুখী, আৰু এইবিলাক ইনফৰ্মেশ্যন যদি তোমালোকে ভাবিছা লোকক শ্বেয়াৰ কৰিম বুলি, অভিয়াছলি শ্বেয়াৰ কৰিবা, যাতে অথেণ্টিক জেনুইন ইনফৰ্মেশ্যনবিলাক পাওক, আৰু আগৰ দৰে কিছুমানৰ যদি কোৱাৰী আছে, কমেণ্টছ থাকে, কিবা ডাউট থাকে, বা মোৰ কোৱাৰ মাজত কিবা এটা যদি মিষ্টেক থাকি যায়, তেতিয়াহ'লে তোমালোকে কমেণ্ট ছেকশ্যনত কমেণ্ট কৰিব চেষ্টা কৰিব, মই অলপো বেয়া নাপাওঁ, সেইটো বিষয়ে এগেইন ৰি ইনভেষ্টিগেশ্যন কৰি তোমালোকক মই এগেইন ইয়াৰ জেনুইন এণ্ড অথেণ্টিক ইনফৰ্মেশ্যন ৰিপ্লাই দিব চেষ্টা কৰিম, সেয়াৰ মোৰ মেইন উদ্দেশ্য, যিহেতু মই ভাবোঁ অসমৰ চুকে কোনে এইবিলাক ইনফৰ্মেশ্যন পাওক আৰু চাকৰি পাবলৈ সক্ষম হওক, যিহেতু বহিৰাগত ৰাজ্যবিলাক কোনাই কোনে এনেধৰণৰ ইনফৰ্মেশ্যন পায় আৰু অসমতকৈ সিহঁতি 99% সিহঁতি চাকৰি পাবলৈ সক্ষম হয় আৰু বৰ্তমান অসমৰ পোষ্টবিলাক সিহঁতে ল'বলৈ সক্ষম হৈছে, যিহেতু আমাৰ কি ইনফৰ্মেশ্যনৰ অভাৱত কিছুমান পাবলৈ সক্ষম নহয়, ঠিক আছে। এয়াই কিছুমান মই ইনফৰ্মেশ্যন দিব চেষ্টা কৰিলোঁ, শেষত এগেইন যদি ভিডিঅ'টো ভাল লাগে ছাবস্ক্ৰাইব, লাইক আৰু শ্বেয়াৰ কৰিব নাপাহৰিব, থেংক ইউ ফৰ ৱাচিং দি ভিডিঅ', জয় হিন্দ, জয় অসম।